যোৰহাটত শংকৰদেৱ বঁটা প্ৰাপক প্ৰয়াত ইলাৰাম দাসৰ নব্বৈতম জন্ম জয়ন্তী। আধ্যাত্মিক মুখী সামাজিক সাংস্কৃতিক যুৱ সংগঠন সৌধ অসম তৰুণ বিদ্যাৰ্থী সমাজৰ প্ৰাদেশিক কৰ্মশালাৰ লগতে আচাৰ্য ইলাৰাম দাস বাপ ঈশ্বৰৰ নব্বৈতম জন্ম জয়ন্তী শনিবাৰৰ পৰা বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হয়। মেলেং মেটেলি স্থিত যোৰহাট জিলা পালনাম থানাত পাঁচদিনীয়াকৈ উদযাপন কৰা এই মহামিলন ক্ষেত্ৰৰ দ্বিতীয় দিনা উলহ মালহেৰে উদযাপন কৰা হয় শংকৰদেৱ বঁটাৰে সন্মানিত বৈষ্ণৱ পণ্ডিত প্ৰয়াত আচাৰ্য ইলাৰাম দাসৰ জন্ম জয়ন্তী। একশৰণ ভাগৱতী সমাজ অসমৰ প্ৰতিষ্ঠাতা পণ্ডিতগৰাকীৰ এইবাৰ নব্বৈতম জন্ম জয়ন্তী উপলক্ষে মূল সভাগৃহ তেখেতৰ নামকৰণেৰে আটক ধুনীয়াকৈ সজাই লোৱা হৈছে। তাৰোপৰি প্ৰশিক্ষাৰ্থী শিবিৰ আৰু মুখ্য অতিথি শিবিৰ ক্ৰমে বৈষ্ণৱ পণ্ডিত প্ৰয়াত দয়াল কৃষ্ণ আৰু উপাচাৰ্য প্ৰয়াত প্ৰশান্ত কুমাৰ দাসৰ নামকৰণেৰে কৰা হয়। একশৰণ ভাগৱতী সমাজৰ ভগ্নী সংগঠন তৰুণ বিদ্যাৰ্থী সমাজৰ তৰুণ তৰুণীসকলৰ উপস্থিতিত পুৱাৰে পৰাই কাৰ্যসূচী ৰূপায়ণ কৰে আদৰণি সমিতিৰ সভাপতি ৰাকেশ কাকতীয়া আৰু সম্পাদক দুলাল দাসে। পুৱা ধৰ্মধ্বজা উত্তোলনৰ পাছতেই ভাগৱত শোভাযাত্ৰা কৰা হয় দৃষ্টিনন্দনভাৱে। ইফালে নাম প্ৰসংগ চলি থাকে অবিৰতভাৱে ভকত বৈষ্ণৱৰ মুখত। ভাগৱত যাত্ৰাৰ শেষত একশৰণ ভাগৱতী সমাজৰ প্ৰতিষ্ঠাপক আচাৰ্য ইলাৰাম দাসৰ স্মৃতিচাৰণ সভাখনি অনুষ্ঠিত হয়। স্মৃতিচাৰণ সভাতে এখন স্মৃতি গ্ৰন্থ ভক্তি ৰসামৃত উন্মোচন কৰা হয়। উন্মোচন কৰে একশৰণ ভাগৱতী সমাজৰ প্ৰাক্তন অধ্যক্ষ প্ৰতাপ চন্দ্ৰ মেধিয়ে। উল্লেখ্য যে পাঁচদিনীয়াকৈ পালন কৰা এই কৰ্মশালা কাৰ্যসূচী অহা 26 ডিচেম্বৰত অন্ত পৰিব। উদ্যোক্তাসকলে অসমৰ সকলো প্ৰান্তৰ পৰা অহা ভকত বৈষ্ণৱক আদৰাৰ লগতে যোৰহাটবাসী ৰাইজৰ সহায় সহযোগ কামনা কৰিছে। যোৰহাটৰ ব্যুৰ চিফ হেমেন দাসৰ বিশেষ ৰিপৰ্ট AWN 24 News। স্মাৰ্ট স্কুল জুনিয়ৰ ভাৰতৰ সকলোতকৈ এডভান্স প্ৰি স্কুল চেইন এতিয়া 5 এজ এডুকেশ্যনৰ জৰিয়তে অসমতো উপলব্ধ। ইয়াত সম্পূৰ্ণ ডিজিটেল প্ৰক্ৰিয়াৰে ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰা হয়, যিটোৱে শিশুৰ বাবে এটা উত্তম শিক্ষাৰ পৰিৱেশ সৃষ্টি কৰি তোলে। ইয়াৰ দ্বাৰা তেওঁলোকে অতি সোনকালে শিকাৰ লগতে অধিক সময়লৈ মনতো ৰাখিব পাৰে। ইয়াত টিচাৰসকলকো অতি সুন্দৰকৈ ট্ৰেইন কৰোৱা হয় শিশুসকলক স্পেচিয়েল কেয়াৰ আৰু এটেনশ্যন দিবলৈ। এনেধৰণৰ কেয়াৰিং টিচাৰ্চ আৰু ছাপৰ্টিং ষ্টাফৰ সৈতে স্মাৰ্ট স্কুল জুনিয়ৰ হৈ পৰে আপোনাৰ শিশুটিৰ বাবে দ্বিতীয়খন ঘৰ। ইয়াৰ উপৰিও ইয়াৰ লগত জড়িত হৈ আছে এটি আটক ধুনীয়া ব্যৱসায়। স্মাৰ্ট স্কুলৰ ফ্ৰেঞ্চাইজি লৈ আপুনিও জড়িত হৈ পৰিব পাৰে এই ব্যৱসায়ৰ লগত। তেনেহলে আৰু অপেক্ষা কিহৰ? আজিয়ে যোগাযোগ কৰক 7002615508। ভিলা শিৱালয়, আ লাক্সৰিয়াস গেষ্ট হাউচ ইন দেৰগাঁও। Let's spend some time in Vila Shivalaya, a homely natural environment while visiting Kaziranga and Majuli. Vila Shivalaya, Nani Devi Path, Ward No. 10, Dergaon, District Golaghat, Assam.
Our contact number 9435111319 and 97068935 38.